তুমি যদি অসমীয়া এই শ্ৰাব্য সফুৰাত বাণীবদ্ধ হৈছে কথাশিল্পী সৈয়দ আব্দুল মালিক দেৱৰ মই অসমীয়া, এম ইব্ৰাহিম আলীৰ তুমি যদি অসমীয়া আৰু পদ্মশ্ৰী নলিনীবালা দেৱী আইতাৰ তুমি অসমীয়া তুমি যদি অসমীয়া কবিতা তিনিটা। প্ৰসংগত উল্লেখ্য যে এম ইব্ৰাহিম আলীৰ তুমি যদি অসমীয়া, সৈয়দ আব্দুল মালিকৰ মই অসমীয়া কবিতাৰ প্ৰতিধ্বনি আছিল। নলিনীবালা দেৱীৰ তুমি অসমীয়া তুমি যদি অসমীয়া কবিতাটো উক্ত কবিতা দুটাৰেই প্ৰসংগতেই ৰচিত। তিনিওটা কবিতা প্ৰকাশ পাইছিল যোৱাটো শতিকাৰ 40ৰ দশকত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতিষ্ঠিত আৰু পৰৱৰ্তীকালত ডেকাবেজ মাধৱ চন্দ্ৰ বেজবৰুৱাৰ সম্পাদনাত পুনৰ প্ৰকাশিত বাঁহী নামৰ প্ৰখ্যাত অসমীয়া আলোচনীৰ পাতত। শ্ৰাব্য সফুৰাত কবিতাকেইটি আবৃত্তি কৰিছে ক্ৰমে বিশিষ্ট আবৃত্তিকাৰ গুণজিৎ দেৱগোস্বামী, গোলাপ শইকীয়া আৰু অভিনেত্ৰী ত্ৰিবেণী বৰাই। সফুৰাটি প্ৰচ্ছদৰ পৰিকল্পনা আৰু অংকন বিশিষ্ট শিল্পী ডক্টৰ ইৰছাদ আলীৰ। সৈয়দ আব্দুল মালিকৰ কবিতা মই অসমীয়া। সুদূৰ পশ্চিম এৰি থৈ স্বৰ্গপুৰী ৰাজঅন্তপুৰ, বিজয় সপোন দেখি আহিলো যিদিনা উজনি সোঁতত মেলি ভাটিয়নিবোৰ। বিজয়ৰ ত্ৰিশালৈ গৌৰৱৰ কৰি অভিযান, লুইত পাৰত গালো দীপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলো অসমৰ সেউজীয়া দুবৰি বনত, সেইদিনা যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত, বতাহত কপে মুক্ত অসমৰ পতাকা স্বাধীন। প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। এইদিনা অসমত বিচাৰিলো আপোনাৰ বল মোগলৰ বিজয়ী শকতি। দেখুৱাম অসমৰ বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসমৰ মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপনা, অসম আমাৰ হ'ব কামৰূপ হ'ব মোগলৰ, কায়মনে কৰিলো কামনা। যিদিনা নামিলো অসমৰ সমৰ থলীত, মীনা কৰা বনৰ বুকুত, অসমৰ হেংদাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণ প্ৰাংগণত, ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। ক'তনো লুকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ অসমৰ সমৰ থলীত। ক'ৰ অতপালে বল অসমৰ সেনানীয়ে শুকান সান্দ আৰু পানী আজলি। বিজয়ী অসমে গালে আপোনাৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশপ্ৰাণ মুক্ত প্ৰাণ আহোমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ মনোমোহা ৰূপ, ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি। কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বাসিত সংগীত সুমধুৰ ধ্বনি। মোগলে উভতি চালে এই অসম, চৌদিশে ধূসৰ পাহাৰ, প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা গছকত ভাগে মৰকত, হাতী দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি ধুৱে পোৱালৰ ভৰা দলংগ। বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙঠি, মহ শিং পেপাতি বজায়, হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া গুৰি হয় গছকত ভাগি, পুঠিয়ে কান্ধত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফোট লয় সজাই ফুৱাগি, নিষ্কৰ্মা ঢোদৰ দলে বান্ধে ৰাজালি, দৌল সাজে ঢালি পিঠাগুৰি। বাৰীত সাগৰ খানি ৰচে বননিত, ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসমীয়ে হীৰামণি মৰকত ধূলিত বাগৰে, মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে শবদৰ মৌ গীত শুনি শিল পৰি যায়, এই অসম দেশ জগতত আৰু এনুৱা অসমপুৰী, এনুৱা ৰূপেৰে নাই ক'তো নাই।
মোহ গ'ল দূৰণিৰ বিদেশী মোগল। অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দিয়া, অসমতে বন্দী হ'ল অসমৰ ৰূপমুগ্ধ দূৰৰ মোগল আহি হ'ল অসমীয়া। আহোম আমাৰ ৰজা, আহোম আমাৰ ৰজা, সেইদিন ধৰি মোৰ দেশ এই কামৰূপ, সেইদিন ধৰি মই অসমৰ অসমীয়া। জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূল, অসমৰ হকে যুঁজি অসমৰ হকে মৰো, ধৰ্ম মোৰ জাতি মোৰ অসমীয়া, প্ৰাণৰ আপোন বিকশি উঠিল মোৰ অসমৰ বননিতে, নন্দনৰ বিনন্দিয়া সুখৰ সপোন। থাকোঁতে জীয়াই এই পৃথিৱীত চিৰদিন ইয়াৰে অসমীয়া, মৰিলেও অসমৰে মই, মৰাৰ পিছতো যদি আহোঁ পুনু কেতিয়াবা, আহিম ইয়ালৈকে ঘূৰি স্মৃতিৰ ইতিহাস লৈ, অসমৰ অসমীয়া হৈ। অসমীয়া ভাষা মোৰ, কথা মোৰ, গীত মোৰ, অসমৰ প্ৰকৃতিয়ে ৰচা, বিহক কিন্নৰ য'ত শুনিলে নীৰৱ হয়, অসমীয়া গীত মোৰ হৃদয় উপচা, জনমৰ লগে লগে সুৱদী অসমী মাত, অসমীক চিঞৰিলোঁ আই যিদিনা মুদিম চকু, সিদিনাও যাওঁ বুলি কৈ যাম অসমীক দোঁত কপাই। সৰগত কেতিয়াবা থাকোঁতে সুখত ভোল স্মৃতিহীন আলোকপুৰত, মৰতত কোনোবাই সোঁৱৰিলে নাম মোৰ, অসমৰ সুৱদীয়া ভাষাৰ সুৰত চিনি পাম বুজি পাম, অমৰণ সৰগতো মোৰ এই ভাষা অসমীয়া। সৰগৰ গীত এৰি শুনিম দোকান পাতি অসমৰ গীতটি সুৰীয়া, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ। কবি এম ইব্ৰাহিম আলীৰ কবিতা তুমি যদি অসমীয়া। তুমি যদি অসমীয়া, মই তেনে বিদ্ৰোহী পাঠান, তেজেৰে ৰাঙলী কৰোঁ বুকু ধৰণীৰ, ঢালি দিওঁ ৰঙা তেজ জনম ভূমিৰ, মংগল কামনা কৰি অসমৰ চিৰসুখী নন্দন কানন। বিদ্ৰোহৰ পতাকা উৰাই মেদিনীৰ হৃদয় কঁপাই, সেইদিনা থিয় হ'ল অহিলৈ বিদ্ৰোহী পাঠান, বিজয়ৰ মহাগৰবত মেদিনীৰ উচ্চ শিখৰত অৱৰোধী কৰি অভিযান। মই সেই বিদ্ৰোহী সন্তান। দৰঙৰ ৰঙৰ হাউলি, উলাহত উদুলি মুদুলি, ৰংপুৰ ৰজাৰ নগৰ, ৰঙত ৰাঙলী হৈ স্বৰ্গদেউ মহাৰাজে শিৰত পিন্ধালে আনি শিৰস্ত্ৰাণ পাঠানৰ অতি মৰমৰ। অসমৰ পুণ্যতীৰ্থ শৰাই ঘাটত ফুকনে দিলেহি তুলি এই দুহাতত, অতীত গৰিমা সনা তীক্ষ্ণ তৰোৱাল, খেলিলো মোগল হতে যুগমীয়া খেল। আৰামৰ হেৰেমত দিল্লী আগ্ৰাৰ পাল পাতি পৰ দিলো বহু যুগান্তৰ, ৰাখি স্বাধীনতা মোৰ গৌৰৱী দেশৰ, অসমতো কৰিছিলো তাৰে অভিনয়। সেই গৌৰৱত মোৰ বুকু খনি নাচি উঠে, স্মৃতিৰ আৰতি গায় কত অতীতৰ, নিমিষতে ভাগি যায় সপোন কাৰেং, কিন্তু হায় আজি তুমি স্বাধীন নহয়। মই অসমীয়া, আনন্দত নাচি উঠে আবলখা হিয়া। অসম জনম ভূমি চুমি পদৰ বিন্দ তোমাৰ গৌৰৱাই, কৰি থম যাউতি যুগীয়া, দিয়া মাতৃ আশীৰ্বাদ দিয়া। কামানৰ গৰজনি শুনি কাণে মোৰ লভিব জিৰণি, ঘোঁৰাৰ পিঠিত উঠা নমা চেনেহী কোলাত, বজ্ৰৰ মুঠিৰে ধৰি সেই তৰোৱাল, আকৌ উঠিব মোৰ পৰাণত সুৰৰ কঁপনি। মই অসমীয়া,
পৰ্বতৰ ভৈয়ামৰ অ বীৰ ল'ৰা, সকলোৱে গাঁও আহা একেটি সুৰত, লুইতৰ পাৰে পাৰে বিচাৰি সোণৰ ফুল, খেলো আহা স্বাধীন যুগৰ অভিনৱ বিনন্দিয়া খেল, উঠক সুৰৰ ধ্বনি শোণিতপুৰত। মৰমৰ অসমী কোলাত মায়াপুৰী কৰো বিৰচন, অসমৰ পুণ্যতীৰ্থ একেখনি প্ৰাগজ্যোতিষত, উঠক সজাগী প্ৰাণ পুণ্য পুলকত। পশ্চিমীয়া ৰাজনীতি শুকান বতাহ, পশ্চিমীয়া ৰাজনীতি শুকান বতাহ, অসমীয়া জীপাল ভূমিত নোৱাৰে টিকিব, দুদিনতে উৰি যাব ফালি থৈ কুটিলতা, স্বাৰ্থপৰতাৰ নোৱাৰে জিকিব। কূটনীতি বিশাৰদে কল্পনাৰ ৰচক সৰগ, অসমৰ দুৱাৰত প্ৰৱেশৰ নাই অধিকাৰ। আহোম মোগল কোচ কছাৰী পাহাৰী, পুণ্যময় মিলনৰ বেদী, চিৰ সুন্দৰৰ চিৰ আদৰৰ, বীৰৰ জননী ৰাণী অসমী সুন্দৰী, তোমাৰ কোলাতে আই আমি বিৰচিম, বিনন্দিয়া সপোনৰ বাস্তৱ আকাৰ। পদ্মশ্ৰী নলিনীবালা দেৱীৰ কবিতা। তুমি অসমীয়া, তুমি যদি অসমীয়া, তুমি অসমীয়া, তুমি যদি অসমীয়া, মোগল পাঠান বীৰ, আদি সভ্যতাৰে পৰা স্বদেশৰ হকে যুঁজি চিৰদিন ৰাখি আছা স্বাধীনতা জনমভূমিৰ, আজিও ৰাখিবা সেই সুঁৱৰি অতীত। স্বাধীনতা মোৰ চিৰ চেনেহী জননী, নিৰুপমা ৰাণী জননীৰ, যিদিনা ধৰাত আনি ৰচিছিলা স্বৰ্গপুৰী, পৃথিৱীৰ নন্দন কানন, পৰিহৰি মৰুৰ সপোন, সেই বিজয়ী, সেই সিদিনাও তোমাৰেই বাহুবলে পুৰাতন ইন্দ্ৰপ্ৰস্থ শুভিছিল জাতিষ্কাৰ হৈ পৃথিৱীৰ মাজত অকলে। সেই যুগ অতীত, অতীত সি স্বাধীনতা স্মৃতিৰ সপোন, অতীত সি ভাষা আশা আচাৰ বিচাৰ, অতীত সি বাহুবল বিজয়ী বাহুৰ। স্মৃতিয়ে পাহৰে তথাপিতো শুনিতে বীৰৰ নাপাহৰে কেতিয়াও, ৰক্তসোত বীৰৰ প্ৰাণৰ। সেই বিশ্বজয়ী সুৰ বাজিছে বুকুত আজি দূৰ অতীতৰ। আজি তুমি অসমীয়া, কোটি কলীয়া চিৰগৌৰৱী দেশৰ, আঁচলৰ মণি তুমি অসমৰ পুতলা প্ৰাণৰ। অসমীৰ ক্ষীৰ পান কৰি সমানে হৈছে বৰ, হিন্দু মুছলমান বড়ো কছাৰী পাহাৰী, লুইত পাৰৰ যত অসম সন্তান, অমৰণ অভগন এটি এটি ৰক্তবীজ বিজয়ী যুগৰ। এই দেশত নাই ভেদাভেদ, পৃথিৱীৰ দেৱপুৰী বশিষ্ঠৰ পুণ্য তপোবন। হিংসা দেশ কুটিলতা এই দেশত নোৱাৰে থাকিব, অসমৰ উদাৰ বুকুৰ মুকলি বতাহে ধূলি বালি ধুই লৈ যাব। ইখনি বীৰৰ দেশ, পৰ্বত জীয়ৰী শক্তিৰূপা নাৰী দেশত, ত্ৰিশূল ধাৰিণী সমৰত। এই দেশৰ নৰ নাৰী সন্ততি বীৰৰ, এটি এটি ৰক্তবীজ বিজয়ী যুগৰ। আহা বীৰ, আহা ভাতৃগণ, কছাৰী পাহাৰী বড়ো হিন্দু মুছলমান, লোৱা অভিনন্দন, লোৱা ভাতৃদ্বিতীয়াৰ বিজয় তিলক, জননীৰ জয়মাল্য পিন্ধাই শিশিৰত। লোৱা তুলি বাখৰ খটোৱা সোণালী খাপৰ হেংদান, সমস্তৰে অসমীৰ জয় গান গায়। পৃথিৱী মাজত মোৰ নিৰুপমা জননীৰ দৰে উদাৰ কোমল হিয়া আৰু ক'তো পাবলৈ নাই। জাগা ভাতৃ, জাগা যত বীৰৰ সন্তান, লুইতৰ পাৰে পাৰে বিচাৰি সোণৰ ফুল মীনা কৰা দুবৰি বনত, সোণৰ কাৰেং সাজা অসমী বুকুত। মুকুতাৰ খোপা আঁৰি সোণৰ কলচী তুলি আকাশ পৰশা, গঢ়ি তোলা বিনন্দিয়া জয়দৌল যাউতি যুগীয়া। থলু সাঁচি দুটুপি চকুলো অসমৰ জীয়াৰীৰ ৰঙা জবা বুকুৰ তেজৰ। ৰুচি দিম অৰ্ঘ্য এটি জননীৰ সন্ধি পূজাত, ব্যথাটোৰ এই হৃদয়ৰ। ইব্ৰাহিম আলীৰ জন্ম শতবৰ্ষৰ সশ্ৰদ্ধ নিবেদন, তুমি যদি অসমীয়া।
এই শ্ৰব্য সফুৰাত সন্নিৱিষ্ট হৈছে এম ইব্ৰাহিম আলীৰ তুমি যদি অসমীয়া কবিতাৰ গীতিৰূপ তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান। প্ৰখ্যাত কণ্ঠশিল্পী গৱেষক লোকনাথ গোস্বামীয়ে কণ্ঠদান কৰা গীতটিৰ সংগীত পৰিচালনা অসমৰ বিশিষ্ট সংগীত পৰিচালক অনুপম চৌধুৰীৰ। গীতিৰূপ আৰু সুৰ সংযোজনা গীতিকাৰ সুৰকাৰ ইদ্ৰিছ আলীৰ। কথাশিল্পী সৈয়দ আব্দুল মালিকে কৈছিল, জনমে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহে প্ৰাণে মই। তাৰেই প্ৰতিধ্বনি তুলি কবি ইব্ৰাহিম আলীয়ে গালে, তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান। তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান। তেজেৰে আঙুলি কৰো বুকু ধৰণী, ঢালি দিওঁ ৰঙাতে জনমভূমি। মংগল কামনা কৰি মই সেই বিদ্ৰোহী পাঠান। তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান। দৰঙৰ ৰঙৰ হাউলি, উলাহত উদুলি মুদুলি। দৰঙৰ ৰঙৰ হাউলি, উলাহত উদুলি মুদুলি। ৰংপুৰ ৰজাৰ নগৰ, ৰংপুৰ ৰজাৰ নগৰ। ৰঙতে ৰাঙলী হৈ স্বৰ্গদেউ মহাৰাজে, ৰঙতে ৰাঙলী হৈ স্বৰ্গদেউ মহাৰাজে। শিৰত পিন্ধালে আহি শিৰস্ত্ৰাণ, মই সেই বিদ্ৰোহী পাঠান। তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান। অসমৰ পুণ্য তীৰ্থ শৰাই ঘাট, ফুকনি দিলি তুলি এই দুহাত। অসমৰ পুণ্য তীৰ্থ শৰাই ঘাট, ফুকনি দিলি তুলি এই দুহাত। অতীত গৰিমা
যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান তেজেৰে আঙুলি কৰোঁ বুকু ধৰণী ঢালি দিওঁ ৰঙাতে জনম ভূমিৰ মংগল কামনা কৰি মই সেই বিদ্ৰোহী পাঠান তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান তুমি যদি অসমীয়া মই তেনে বিদ্ৰোহী পাঠান